নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি ডিসেম্বৰৰ 7 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব মুখ কেছ দিয়ক মই কেছ খেলিবলৈ সাজু আছো মই ক্ষমা খুজিব লাগে মই খুজিছো ক্ষমা খুজি খুজি মই ভাগৰি পৰিছো তেনে ভুল আৰু মই কেতিয়াও নকৰো এনে ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ অৱশেষত ক্ষীণতা কৰিছে এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলে ক'লে মই ভুল কৰিছো তাৰ বাবে মই অনুতপ্ত এবাৰ বিতৰ্কিত মন্তব্য কৰি অৱশেষত ক্ষীণতা কৰিছে এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু হিন্দু সম্প্ৰদায়ক লৈ বিতৰ্কিত মন্তব্য কৰি ক্ষমা বিচাৰিবলৈ বাধ্য হৈছে সাংসদ বদৰুদ্দিন আজমল অনুশোচনাত দগ্ধ হৈ আজমলে কৈছে তেওঁ ভুল কৰিছে মুখ্যমন্ত্ৰীক লাভ জেহাদ কৰিবলৈ আহ্বান জনোৱাৰ লগতে হিন্দুসকলক লৈও আপত্তিজনক মন্তব্য কৰিছিল এআইইউডিএফৰ প্ৰধান বদৰুদ্দিন আজমলে যাৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ থানাই আজমলৰ বিৰুদ্ধে ৰুজু হৈছিল এটাৰ পিছত আন এটা গোচৰ কোনো নভবা নিচিন্তাকৈ কথা কৈ এতিয়া অনুতপ্ত হৈ পৰিছে বদৰুদ্দিন আজমল পলমকৈ হলেও আজমলে বুজিলে তেওঁৰ মন্তব্য সঠিক হোৱা নাই আনক আঘাত দিয়া মন্তব্য কৰি ইতিমধ্যে ভুল স্বীকাৰ কৰিছে এআইইউডিএফৰ মুৰব্বীজনে উঠাই লৈছে তেওঁৰ মন্তব্য সংবাদ মাধ্যমৰ আগত আজমলে ক'লে মই ভুল কৰিছো তাৰ বাবে মই অনুতপ্ত মই মোৰ মন্তব্য উঠাই লৈছো ক্ষমা বিচৰাৰ পিছতে সেই কথাৰ অন্ত হৈছে এই মন্তব্যক লৈ এতিয়া ৰাজনীতি হোৱা বুলিও মন্তব্য কৰিছে আজমলে লগতে আজমলে ক'লে থানাই গোচৰ ৰুজু হলেও মই আইনৰ ওপৰত বিশ্বাসী মুখ্যমন্ত্ৰীয়ে মোৰ গোচৰ কৰিমগঞ্জ অথবা আমেৰিকালৈ পঠাই দিলেও মই আইনী যুঁজিবলৈ সাজু আছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ মেধাৱী শিক্ষাৰ্থীলৈ ৰাজ্য চৰকাৰে বিতৰণ কৰিব স্কুটি কোন জিলাত কেতিয়া স্কুটি প্ৰদান কৰা হ'ব তাৰ তথ্য জনাইছো আমাৰ এই বিশেষ প্ৰতিবেদনত 8 ডিসেম্বৰত ডিব্ৰুগড় বৰপেটা ধেমাজি আৰু হুজাইত বিতৰণ কৰা হ'ব স্কুটি 9 ডিসেম্বৰত তিনিচুকীয়া চিৰাং শিৱসাগৰ কোকৰাঝাৰ গোৱালপাৰা চৰাইদেউ আৰু বজালিত প্ৰদান কৰা হ'ব স্কুটি ইফালে 10 ডিসেম্বৰত তামুলপুৰ মাজুলী আৰু ওদালগুৰিত 11 ডিসেম্বৰত কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং যোৰহাট শোণিতপুৰ আৰু বিশ্বনাথত প্ৰদান কৰিব স্কুটি সমান্তৰালভাৱে 12 ডিসেম্বৰত বঙাইগাঁও ডিমা হাছাও কৰিমগঞ্জ বাক্সা কাছাৰ আৰু হাইলাকান্দিত প্ৰদান কৰা হ'ব স্কুটিসমূহ 13 ডিসেম্বৰত ঘোলাঘাটত 15 ডিসেম্বৰত ধুবুৰীত স্কুটি বিতৰণ কৰা হ'ব 2022 বৰ্ষৰ হায়াৰ সেকেন্ডাৰী পৰীক্ষাত 60% বা তাতোধিক নম্বৰপ্ৰাপ্ত ছাত্ৰীলৈ সেই স্কুটি বিতৰণ কৰিব অসম চৰকাৰে ইফালে এইচএছ পৰীক্ষাত 75% বা তাতোধিক নম্বৰপ্ৰাপ্ত ছাত্ৰয়ো লাভ কৰিব স্কুটি আজিৰ সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা অত্যন্ত ভাল খবৰ কিয়নো অহা মাৰ্চ মাহৰ পূৰ্বে পুনৰ 30,000 চাকৰিৰ বিজ্ঞাপন প্ৰকাশ পাব মঙ্গলবাৰে নলবাৰীত এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নলবাৰীৰ খৰিয়তলীৰ নলবাৰী জিলা ক্ৰীড়া প্ৰকল্পত আয়োজিত বিকাশৰ বাবে এটা প্ৰশেকৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি ভাষণত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই লগতে কয় যে যোৱা বিধানসভা নিৰ্বাচনৰ সময়ত 1 লাখ নিবনুৱাক নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল সেই সময়ত বহুত কম মানুহে সেই কথা বিশ্বাস কৰিছিল
কিন্তু ইতিমধ্যে 40,000ক নিযুক্তি দিয়া হৈ গ'ল 30,000ৰ নিযুক্তি অহা 60 দিনৰ ভিতৰত সম্পূৰ্ণ কৰিব পৰা যাব নতুনকৈ 30,000 চাকৰিৰ বিজ্ঞাপন অহা মাৰ্চ মাহৰ আগতেই মুকলি কৰি দিয়া হ'ব ইয়াৰ লগে লগে 1 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি পালন সম্পূৰ্ণ হ'ব বা প্ৰতিশ্ৰুতি পালনৰ দিশে চৰকাৰ অগ্ৰসৰ হ'ব আজি সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ হৈছে এবাৰ বজাৰৰ মাজতে কোঠাৰেৰে মহিলাক বুকু হাত ভৰি আৰু কাণ কাটি হত্যা কৰা হৈছে হত্যাকাৰীক ইতিমধ্যে আটক কৰা হৈছে বিহাৰত সংঘটিত হৈছিল এই কাণ্ড বিহাৰৰ ভাগলপুৰত এগৰাকী মহিলাৰ জঘন্য হত্যাকাণ্ডৰ অভিযুক্ত শাকিল মিয়ানক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আনফালে গোচৰটোৰ প্ৰমাণো সংগ্ৰহ কৰিছে আৰক্ষীয়ে এই ক্ৰমত FSL আৰু অপৰাধ গৱেষণা বিভাগ ভাগলপুৰৰ এটা দলে প্ৰমাণ সংগ্ৰহ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে আজিৰ সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে মাত্ৰ এটা বছৰতে 500ৰো অধিক লোকক মৃত্যুদণ্ড প্ৰদান এইখন দেশত খবৰে আচৰিত কৰি তুলিছে সমগ্ৰ বিশ্বক ইৰাণৰ পৰা আহিছে সেই খবৰ এফালে হিজাব বিতৰ্ক আনফালে বিভিন্ন দুখত এইদৰে 500ৰো অধিক লোকক মৃত্যুদণ্ড ইৰাণে 2022 চনত এতিয়ালৈকে 500ৰো অধিক লোকক মৃত্যুদণ্ড প্ৰদান কৰিছে যি বিগত বৰ্ষৰ লোকতকৈও বহু বেছি বুলি সদৰি কৰে এটা মানৱ অধিকাৰ গোটে চলিত বৰ্ষত এতিয়ালৈকে চিয়া সংখ্যাগৰিষ্ঠ দেশখনত 504 জন লোকক মৃত্যুদণ্ড দিয়া হৈছে নৰৱেস্থিত গোট ইৰাণ হিউমেন ৰাইটছে কৈছিল যে ইৰাণ চৰকাৰে এই লোকসকলক বিভিন্ন অপৰাধৰ বাবে এই শাস্তি প্ৰদান কৰিছে পৰৱৰ্তী আন এটা খবৰ হৈছে আজিৰ পৰা আৰম্ভ সংসদৰ শীতকালীন অধিৱেশন কেন্দ্ৰীয় চৰকাৰে বাজেট অধিৱেশনত গুৰুত্বপূৰ্ণ সংস্কাৰৰ বাবে প্ৰস্তুতি চলাই আছে 17 দিনৰ ব্যৱধানত 16খন নতুন বিধেয়ক উত্থাপন কৰা হ'ব এইবাৰৰ অধিৱেশনত সংসদৰ শীতকালীন অধিৱেশন 7 ডিচেম্বৰ আজিৰ পৰা আৰম্ভ হ'ব য'ত 16খন নতুন বিধেয়ক যেনে বাণিজ্য নম্বৰ বিধেয়ক 2022 আৰু বহু ৰাজ্যিক সমবায় সমিতি বিধেয়ক 2022 উত্থাপন কৰা হ'ব কেন্দ্ৰীয় চৰকাৰে সংসদৰ শীতকালীন অধিৱেশনত গুৰুত্বপূৰ্ণ অৰ্থনৈতিক সংস্কাৰ স্থগিত ৰাখি ক্ষুদ্ৰ সংস্কাৰৰ দিশত আগবাঢ়ি যোৱাৰ সিদ্ধান্ত লৈছে কিছুমান বিধেয়ক ইতিমধ্যে কোনো সদনৰ দ্বাৰা গৃহীত হৈছে বা সংসদীয় সমিতিৰ দ্বাৰা পুনৰীক্ষণ কৰা হৈছে আৰু পৰৱৰ্তী পৰ্যায়লৈ লৈ যোৱা হ'ব আজিৰ পৰা আৰম্ভ হোৱা শীতকালীন অধিৱেশনত চৰকাৰে আন্তঃৰাজ্যিক সমবায় সমিতি সংশোধনী বাণিজ্য মাৰ্গ সংশোধনী মধ্যস্থতা সংশোধনী আৰু ৰাষ্ট্ৰীয় দন্ত আয়োগ বিধেয়কে ধৰি 16খন বিধেয়কৰ ওপৰত সংসদত অনুমোদন লাভ কৰিবলৈ সাজু হৈছে